এতিয়া ঘুণটো প্ৰায় ৰেডি হৈয়ে গৈছে। পেষ্টখিনিৰ থিকনেছটো ভাল হৈছেনে নাই চাবলৈ মই ইয়াতে এক পিচ ফুলকবি দি চেক কৰি লৈছোঁ। আৰু এই ফুলকবিখিনি এতিয়া তেলত ফ্ৰাই কৰিবলৈ ৰেডি হৈ গ'ল। এতিয়া গোটেইখিনি ফুলকবি মই মিডিয়াম ফ্লেমত ভালদৰে ফ্ৰাই কৰি ল'ম। এনেদৰে বনালে আপোনালোকে জুইটো সদায় মিডিয়াম ফ্লেমত কৰি ল'ব। মিডিয়াম ফ্লেমত বনালে ফুলকবিবিলাক ভালদৰে সিজি যায় আৰু বহুত দেৰিলৈকে মচমচীয়া হৈ থাকে। এতিয়া প্ৰায় ফুলকবিবিলাক ৰেডি হৈ গ'ল আৰু চাওকচোন ইয়াৰ কালাৰটো কিমান বেছি ধুনীয়া হৈছে। এতিয়া মই ভালদৰে তেলৰ পৰা কাঢ়ি ল'ম। এতিয়া আনফালে এখন কেৰাহীত মই প্ৰায় 2 চামুচমান তেল এড কৰিছোঁ আৰু তেলখিনি ভালদৰে গৰম হোৱাৰ পাছত ইয়াতে মই এড কৰিলোঁ শুকান জলকীয়া। নেক্সট মই দিছোঁ ইয়াতে সৰুকৈ কাটি লোৱা নহৰু। নেক্সট এড কৰিছোঁ আদা। নেক্সট এড কৰিছোঁ ইয়াতে মই স্প্ৰিং অনিয়নছ। এতিয়া গোটেইখিনি বস্তু মই ভালদৰে অকণমান সময় লৰাই ল'ম। এতিয়া অকণমান সময় ভজাৰ পাছত নেক্সট ইয়াতে মই এড কৰিম এতিয়া চচ। এতিয়া মই প্ৰথমে এড কৰিছোঁ ইয়াতে টমেটো চচ। নেক্সট এড কৰিছোঁ চিলি চচ। নেক্সট এড কৰিছোঁ ইয়াতে মই ডাৰ্ক চয়া চচ। এতিয়া চচৰ লগত গোটেইখিনি বস্তু মই ভালদৰে মিহলাই ল'ম আৰু জুইৰ ফ্লেমটো মই একেবাৰে ল' কৰি ল'ম। এতিয়া চচখিনি ভালদৰে ভজা হৈ গ'ল আৰু কালাৰটো কিন্তু বিৰাটে ধুনীয়া হৈছে। নেক্সট মই ইয়াতে এড কৰিম ডাঙৰকৈ কটা পিঁয়াজ। নেক্সট এড কৰিম ইয়াতে মই কেপচিকাম। নেক্সট এড কৰিম ইয়াতে মই বিলাহী। এতিয়া গোটেইখিনি বস্তু মই ভালদৰে মিহলাই ল'ম। এতিয়া নেক্সট মই ইয়াতে এড কৰিম স্প্ৰিং অনিয়নছৰ সেউজীয়া অংশখিনি। এতিয়া মই ইয়াতে এড কৰিম সোৱাদ অনুসাৰে নিমখ। নিমখটো অকণমান কম পৰিমাণতে দিব কাৰণ চয়া চচত যিহেতু নিমখ থাকেই। এতিয়া ভালদৰে গোটেইখিনি বস্তু মই মিহলাই ল'ম আৰু প্ৰায় 5 মিনিটমানৰ বাবে মই এতিয়া ঢাকন দি দিম। এতিয়া প্ৰায় 5 মিনিটমানৰ পিছত মই এতিয়া চেক কৰিবলৈ লৈছোঁ আৰু ইয়াতে মই এড কৰিছোঁ প্ৰায় 1/2 চামুচমান চেনি। এই গোটেইখিনি বস্তু মই এতিয়া পুৰা ফুল কুক নকৰোঁ, হাফ কুক হৈ থাকিলে কিন্তু খাই বিৰাটে ভাল লাগে। এতিয়া মই ইয়াতে এড কৰিম ফ্ৰাই কৰি লোৱা ফুলকবি। এই সময়ত আমি জুইটো একেবাৰে হাই ফ্লেম কৰি ল'ম আৰু নেক্সট মই ইয়াতে এড কৰিছোঁ কাটি লোৱা ধনিয়া। এতিয়া ভালদৰে মই গোটেইখিনি বস্তু মিহলাই ল'ম। আপোনালোকৰ যদি কেতিয়াবা ফুলকবি খাই খাই আমনি লাগিছে তেনেহ'লে এইদৰে এবাৰ বনাই চাব, একেবাৰে ৰেষ্টুৰেণ্টত খোৱাৰ দৰে লাগিব। এতিয়া গোটেইখিনি বস্তুৰ ভালদৰে এটা স্মেল আহিবৰ বাবে মই 1 মিনিটমান ঢাকন দিম। এতিয়া প্ৰায় 1 মিনিটমান হৈ গ'ল। এতিয়া মই চেক কৰিবলৈ লৈছোঁ, এয়া প্ৰায় ৰেডি হৈয়ে গ'ল। গৰম গৰম ভাতৰ লগত এইদৰে আপোনালোকে বনাই খাই চাব আৰু ফেমিলি আৰু ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব। আৰু আপোনালোকে বনাই খাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ কিন্তু একেবাৰে নেপাহৰিব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম এটা ইণ্টাৰেষ্টিং ৰেচিপি লৈ। আজিলৈ আহোঁ, বাই বাই।